দুপাতে জুতি আলি গছ যে কাটি দিলে সেই গছজোপা মই দৰা ৰাজি আছে বছ কইনাজনী দৰকাৰ খুলু একচুয়ালি বহুত ভাগৰ লাগি আছিলে আৰু আজি মই এটা নতুন কমেডি ভিডিঅ' এডিট কৰি আছো যিটো আজিয়ে আহিব ৰাতিলে আৰু এতিয়া টাইম হৈছে 2:17 আৰু মোৰ বহুত ভোক লাগিছে আৰু মই ব্লগটো ষ্টাৰ্ট দিলে এইটো কাৰণে যে মানে ইউজুৱেলি আমি লগৰ লগত গৈ বাহিৰত খানা খাওঁ আজি মই অকলে যাম আৰু অকলেই খামগৈ লগত কোনো নাই অকলেই খামগৈ কাৰণ ৰুমত আজি কোনো নাই ফাষ্ট কলো নাই ওলাই গ'ল ময়ো নাই ওলাই গ'ল চ' মই অকলে আছোঁ আৰু মোৰ বনাবলৈ মন যোৱা নাই চ' দেট্ছ ৱাই যাওঁ বাহিৰত খাওঁ আৰু এতিয়া মই আজি খাব মন গৈ আছে বাটাৰ নান আৰু লগত কিবা পনীৰ বা চিকেন কিবা এটা চ' যাওঁ আগতে এতিয়া চাৰ্চ কৰোঁ মই বেষ্ট ৰক দেখাই দিছোঁ ৰ'ব বেষ্ট বাটাৰ নান নিয়েৰ মি মই চাই আছিলোঁ মানে অথনি আৰু ইয়াত ওলাইছে মষ্ট বিৰিয়ানী ফ্ৰেছ ইণ্ডিয়ান কিটচেন জু ৰোড মানে আমাৰ আমাৰ ৰোডটোতে আছে মষ্ট বিৰিয়ানী বুলি চ' তালৈ যাওঁ এতিয়া বৰ্তমান আৰু আপোনালোকৰ লগত লৈ যাওঁ লেটকৈ আজি মই ফুড ব্লগাৰ পূৰা আজি ফুড ব্লগাৰ বনি আছোঁ এইমাত্ৰ মই গা ধুই আহিছোঁ গা ধুই চিধা কাপোৰ পিন্ধিছোঁ আৰু ভিডিঅ'টো আধা এডিট কৰা হৈ আছে বেছি এলেহুৱা বনি গৈছোঁ এইবাৰ ভিডিঅ' এনেই মোৰ ৰেডি নাথাকে এইবাৰ ভিডিঅ' ৰেডি আছে যদিও মই মানে এডিটিঙত এলাহ কৰি এলাহ হৈ গৈছে মানে এডিটিং কৰোঁতে চ' চুলিৰ পৰা গাটো ধুই আহিলে চুলিৰ পৰা কিবা হৈ আছে চ' এতিয়া ওলাওঁ আৰু যাওঁ বহুত নিউজ চেনেলে কভাৰ কৰি আছে NDTV DY365 বহুত আছে চ' মই ৰখি থাকোঁতে আৰু এইটো সঁচাকে এইটো কাৰণে বেয়াও লাগিছে বহুত দেই এইখিনিৰ পৰা আমাৰ নিজৰ ঘৰ জেগা লিখে তাৰপৰা পাছত এইটো কথা কথা পাতিম এতিয়া গৈ আমি খাই লওঁগৈ ভোক লাগিছে মানে বিশেষকৈ মোৰ চ' গাইজ মই সেইখনটো বিচাৰি নাপালোগৈ কিন্তু এখন নতুন ৰেষ্টুৰেণ্ট বিচাৰি পাইছোঁ সেইখন নাম হ'ল দি ধাবা বুলি নতুনকৈ খুলিছে আমাৰ ৰুমৰ ওচৰতে চ' ইয়াত ট্ৰাই কৰি চাওঁ আমি কেনেকুৱা হয় অ' এইখন ধুনীয়া বনাইছে চ' আজি মই যিখন ধাবালৈ যাম বুলি ভাবিছিলোঁ সেইখন ধাবা মই লোকেশ্যন বিচাৰি নাপালোঁ আৰু মোক ঘূৰি ফুৰিবলৈ মন নগ'লে কাৰণ মোৰ অলৰেডি মানে একো খোৱা নাই কাৰণে গানো কিবা লাগি আছে আৰু সেইটো কাৰণে আহিলোঁ যে মই দেখালোঁ ন দি ধাবা বুলি এখন নতুন খুলিছে জোৰোডতে আছে তাৰপৰা এতিয়া এইটো কৰিয়াম বেক চাইডে মই লৈছোঁ ক'ক এটা তাৰপৰা বাটাৰ নান আৰু চিকেন টিক্কা মচলা বহুত দিন খোৱা নাছিলোঁ মই আৰু কালি মোৰ লগত বিয়া কথা পাতি আছিলোঁ চ' এতিয়া খাব মন গ'ল আমাৰ মানে মালিকৰ জীয়েকৰ বিয়া পাতিছে চ' এনেই সেইবোৰ কথা পাতি থাকোঁতে মানে পটককৈ মন গ'ল লগৰ এতিয়া খাব মন গৈছে নান চান খাব মন গৈছে চ' আজি এইটো মানে খাই লওঁ ৰুমতো কোনো নাই তেতিয়াও ক্লাছ গ'ল টপি দিওঁ আৰু চ' এয়া আহি গ'ল মোৰ নান এয়া চিকেন টিক্কা মচলা ইয়াত আছে হেৰি পিঁয়াজ নিম্বু আৰু জলকীয়া চ' গাইজ মই এতিয়া আহিলোঁ চানমাৰি আমাৰ চানমাৰি ব্ৰিজলৈ তাৰপৰা এইখিনিতে লগৰডাল লগ পালোঁ তাৰ লগত হেৰি বনালোঁ ৰীল দুটাও বনালোঁ আৰু ফটো দুখনমান মাৰিলোঁ এইখিনিত সকলোৰে মানে বুলি কওঁ মৰমৰ মৰমৰ জেগা মেক্সিমাম আমি এইখিনিতে মানে মই মেক্সিমাম এইখিনিতে আড্ডা দিয়া হয়েই মানে আগতে এতিয়াতো কালি পৰহি আহিছোঁ মই আগতে মেক্সিমাম এইটো ইয়াতে থকা হয় সন্ধিয়া সময়ত ব্লগ বহুত দিনৰ বনাইছোঁ কাৰণে কিবাই লাগিছে 5 দিনৰ মই বনাইছিলোঁ 5 দিন মই ব্লগ আপলোড দিয়া নাছিলোঁ গেপটো বহুত আহি গৈছে হ'লেও আজি এতিয়া কমেডি ভিডিঅ' এডিট কৰিব লাগিব তাৰপৰা আকৌ ব্লগো ষ্টাৰ্ট দিম এতিয়া পাৰিলে ৰীল এটা বনাওঁ তাকে ভাবি আছোঁ গাইজ অথনি মই যে ব্লগত কৈছিলোঁ মাৰ্ডাৰ ক্ৰাইম চিন এই ছোৱালীজনীয়ে ধৰি প্ৰটেষ্ট কৰি আছিলে এইটো চব নিউজ চেনেল আহিলে এইটো ধৰি লৈ প্ৰটেষ্ট কৰিলে ইয়াত ইয়াতে পেলাই থৈ গুচি গ'ল মাৰ্ডাৰ ক্ৰাইম চিন বুলি লিখা আছে এইখন এইখন চাওক এইখন লৈ আছিলে অথনি মই এতিয়া ৰিপৰ্টাৰ মই গ্ৰুপ মাম ৰিপৰ্ট কৰিম এইখন অথনি ধৰি পেলাই এইখিনিতে নিউজ চেনেল একালবাদৰ সৈতে প্ৰটেষ্ট কৰি আছিলে এতিয়া এইখন এইখিনিতে পৰি আছে মই তুলি আনিছোঁ এয়াই
Robo guys, musilo sempurna kita absorb kata kata ini. Absorb room tuh mau kiman safari kau dulu, ya sih. Ekdom cik cik ya harus jalan jauh pohon ya. Yari kan aina ini kan mukus apa pura kau ya sih aman. Iya. Iya latih kita lagi lebar. Saya kata badai lagi pohon. Aku level lagi. Aku rich boy. Oh no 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 no. Work from home Korea sih iya. Dari job Korea di kali. Ini bipula. Alu sabzi.
Eh, bura boy kau premu na ya kau deh. Premu deh. No, bura boy kau kipi premu. Apa dia? Bye bye guys, bye bye.